আজিৰ ভিতৰত হৈছে জণ্ডি যুঁগীসকলে কি কি খাব লাগে আৰু কি কি খাব নালাগে জণ্ডি যোগীসকলে জুলীয়া আহাৰ বেছিকৈ খাব লাগে পানী বহুত বেছি পৰিমাণে সেৱন কৰিব লাগে পানী উতলাই বীজাণুমুক্ত কৰি খাব লাগে আৰু লগতে ফল মূলৰ ৰস খাব লাগে ঘৰতে তৈয়াৰ কৰা ফল মূলৰ ৰস খাব লাগে কিন্তু বজাৰৰ পৰা অনা ফলৰ জুচসমূহ খাব নালাগে ভিটামিন চিযুক্ত ফলসমূহ বেছিকৈ খাব লাগে যেনে মধুৰীআম আমলখি নেমু টেঙা কমলা টেঙা কিউ বি ইত্যাদি কুঁহিয়াৰো খাব পাৰে ডাবৰৰ পানী খাব পাৰে শাক পাচলিসমূহৰ ভিতৰত প্ৰধান হৈছে গাজৰ বিলাহী পালেং শাক বীন বিট ইত্যাদি এই শাক পাচলিসমূহ জুলীয়াকৈ অৰ্থাৎ চুপ বনাই খালে বেছিকৈ উপকাৰ পোৱা যায় জণ্ডিচ ৰোগীসকলে তেল ঘিউ বা চৰ্বিজাতীয় খাদ্যসমূহ খাব নালাগে মদ্যবান কৰাটো বাদ দিব লাগে চৰ্বিযুক্ত মাংস কণী এইবোৰ খাব নালাগে এই ৰোগীসকলে অধিক মছলাযুক্ত আৰু অধিক জ্বলাযুক্ত আহাৰসমূহ খাব নালাগে ভিডিঅ'টো ইমান এটা সামৰিছোঁ যদি ভাল লাগিলে শ্বেয়াৰ এটা কৰি দিব ধন্যবাদ